এইটো ভিডিঅ'ত আমি আজি গুণিতক মানে মাল্টিপল সাধাৰণ গুণিতক মানে কমন মাল্টিপল লসাগু বা লঘিষ্ঠ সাধাৰণ গুণিতক মানে LCM মানে লোয়েষ্ট কমন মাল্টিপলৰ বিষয়ে শিকিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা আৰু কিবা নুবুজিলে কমেন্ট কৰিবা। প্ৰথমে কোনো এটা সংখ্যাৰ গুণিতক বা মাল্টিপল অফ এ নাম্বাৰ মানে কি আমি বুজিম। ইয়াত মই দুটা সংখ্যা দিছো 3 আৰু 6। 3ৰ গুণিতক মানে কি? মানে 3ৰ লগত 1 2 3 4 যেতিয়া পূৰণ কৰি যাবা তেতিয়া তুমি কি কি পাই গৈ থাকিবা সেইটোৱে হ'ব 3ৰ গুণিতক। যেনেকৈ 3 গুণ 3। আমি এতিয়া 3ৰ কেইটামান গুণিতক যেনে 3 6 9 12 18 আদিবোৰ পালো। ঠিক তেনেকৈ 6ৰ 6 12 18 24 আদিবোৰ পালো। গুণিতক বা মাল্টিপল মানে কি? তোমাক যেটো সংখ্যা দিয়া থাকিব সেই সংখ্যাটোৰ লগত 1 2 3 4 পূৰণ কৰি গৈ থাকা। যিবোৰ নতুন সংখ্যা পাই যাবা সেই সংখ্যাবিলাকে হৈছে তোমাক দিয়া সংখ্যাটোৰ গুণিতক। মানে 3ৰ লগত 1 পূৰণ কৰিলে 3 পালো, 2 পূৰণ কৰিলে 6 পালো, 3 পূৰণ কৰিলে 9 পালো, 4 পূৰণ কৰিলে 12 পালো, এনেকে। ঠিক তেনেদৰে 6 1 যা 6, 6 2 যা 12, 6 3 যা 18, 6 4 যা 24 এইবিলাক হ'ব এটা সংখ্যাৰ মাল্টিপল। যদি 5 দিয়া থাকিলে হয় তেনেহলে 5 1 যা 5, 5 2 যা এনেকে। এটা কথা মনত ৰাখিবা, এটা সংখ্যাৰ গুণিতক কিমান হ'ব তাৰ কোনো হিচাপ নাই, সেইটো ইনফিনিট হয়, কিমান ওলাব ঠিক নাই। এতিয়া আমি আহো সাধাৰণ গুণিতক মানে কি বা কমন মাল্টিপল মানে কি। গণিতত সাধাৰণ শব্দটোৰ অৰ্থ হৈছে দুয়োটাতে থকা। মানে 3 আৰু 6 একেই কিবা আছে নেকি, মানে 3 আৰু 6 একেই গুণিতক কিবা আছে নেকি, সেই একেই শব্দটোকে ইয়াত সাধাৰণ বুলি কোৱা হৈছে। ইংলিছত কমন মাল্টিপল বুলি কোৱা হয়। কমন মিন্স সেম, দুইটাতে থকা। ইয়াত দুইটাতে থকা তুমি কি দেখি পাইছা? 6 6, 12 12, 18 18, তাৰপিছত 24 24, 30 30। তাৰ মানে আমি ক'ব পাৰো যে 3 আৰু 6ৰ কমন মাল্টিপল বা সাধাৰণ গুণিতক হৈছে 6 12 18 24 30 আদি। সাধাৰণ গুণিতকো বহুত ওলাই গৈ থাকিব। তুমি যদি গুণিতক বেছিকে ওলোৱা সাধাৰণ গুণিতকো বেছিকে ওলাব। এতিয়া আমি সাধাৰণ গুণিতক কি পালো? 6 12 18 24 30 এইবিলাক পালো। এতিয়া এই সাধাৰণ গুণিতক বিলাকৰ ভিতৰত আটাইতকৈ সৰু সাধাৰণ গুণিতক কোনটো? আটাইতকৈ সৰু সাধাৰণ গুণিতকটো হৈছে 6। আৰু এই আটাইতকৈ সৰু সাধাৰণ গুণিতকটোকে কোৱা হয় লঘিষ্ঠ সাধাৰণ গুণিতক, মানে লসাগু। লঘিষ্ঠ মানে আটাইতকৈ সৰু সাধাৰণ গুণিতক। মানে কি পালো আমি? 6। তাৰ মানে আমি কি ক'ম যে 3 আৰু 6ৰ আটাইতকৈ সৰু সাধাৰণ গুণিতকটো বা লঘিষ্ঠ সাধাৰণ গুণিতকটো বা LCM লোয়েষ্ট কমন মাল্টিপল তো কি হ'ব? 6। 5 আৰু 6 সংখ্যা দুটা চোৱা। ইয়াত 5ৰ কেইটামান গুণিতক হৈছে 5 10 15 20 25 30 আদি। ঠিক তেনেকৈ 6ৰ কেইটামান গুণিতক হৈছে 6 12 18 24 আদি। ইয়াত আমি সাধাৰণ গুণিতক কি পালো? মানে 5 আৰু 6ৰ সাধাৰণ গুণিতক কি পালো? সাধাৰণ গুণিতক মানে দুয়োটাতে থকা গুণিতক কি পালো? চোৱা, 10 টো 5ত আছে 6ত নাই, 12 টো 6ত আছে 5ত নাই। মানে 10 12 এইবিলাক 5 আৰু 6ৰ সাধাৰণ গুণিতক হ'ব নোৱাৰে। কিন্তু 30 টো দেখি যা 5তো আছে 6তো আছে। তাৰ মানে 30 টো হ'ব 5 আৰু 6ৰ ক্ষেত্ৰত সাধাৰণ গুণিতক বা কমন মাল্টিপল। আমি ক'ব পাৰো যে 30 is the common multiple of 5 and 6। গম পালা? এতিয়া 5 and 6ৰ LCM কি হ'ব? মানে লসাগু কি হ'ব? লসাগু হ'ব 30। কিয় 30 হ'ব? আমি জানো যে আটাইতকৈ সৰু সাধাৰণ গুণিতকটোকে লসাগু বুলি কয় বা লোয়েষ্ট কমন মাল্টিপল বুলি কয়। যোনটো প্ৰথমতে সাধাৰণ গুণিতক মিলি যায় সেই সাধাৰণ গুণিতকটোৱে হৈছে সেই সংখ্যা দুটাৰ LCM বা লঘিষ্ঠ সাধাৰণ গুণিতক। বুজি পালা? ইয়াৰ পাছত যিবিলাক সাধাৰণ গুণিতক ওলাব সেই সাধাৰণ গুণিতক বিলাক প্ৰথমটোতকৈ ডাঙৰ হ'ব। এতিয়া লসাগু মানে বুজি পালা? এতিয়া আশা কৰো ছাত্ৰ ছাত্ৰীসকল তোমালোকে গুণিতক, সাধাৰণ গুণিতক আৰু লসাগু মানে কি বুজি পালা। তোমালোকে দুটামান কথা মনত ৰাখিবা। এটা সংখ্যাৰ অগণন গুণিতক থাকিব পাৰে। ঠিক তেনেদৰে দুটা বা তিনিটা সংখ্যাৰ যদি সাধাৰণ গুণিতক উলিয়াব দিয়ে তেনেহলে সেয়াও অগণন থাকিব পাৰে। কিন্তু দুটা বা তিনিটা সংখ্যাৰ লসাগু মাত্ৰ এটাই থাকে বা LCM মাত্ৰ এটাই থাকে। কোনটো হ'ব? যোনটো সাধাৰণ গুণিতক আটাইতকৈ সৰু সেইটোৱে হ'ব লসাগু বা LCM। ছাত্ৰ ছাত্ৰীসকল আশা কৰো ভিডিঅ'টোৰ পৰা কিছু কথা শিকিলা।
যদি ভিডিঅ'টো ভাল পাইছা তেনেহ'লে নিজৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টো লাইক কৰিবা